নমো ভগৱতে বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰায় এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছো আজি আমি আলোচনা কৰিম ফৰ্থ হাউসৰ বিষয় ইতিমধ্যে আমি ফাৰ্স্ট হাউস সেকেন্ড হাউস আৰু থাৰ্ড হাউসৰ বিষয়ে আলোচনা কৰিলো সৰু সৰু বস্তু হয় এইবিলাক জানিলে ভাল চাও ফৰ্থ হাউসৰ আমি কি কাৰকতা চাও একদম আৰম্ভণিৰ পৰা একো বেসিক এডুকেশ্যন ঠিক আছে স্থাবৰ সম্পত্তি গাড়ী মটৰ ভূমি বাহন এইবিলাক যিমান আছে স্থাবৰ সম্পত্তি মাতৃ তাক আমি ফৰ্থ হাউসৰ পৰা চাও মানসিক শান্তি কৰ পৰা চাও ফৰ্থ হাউসৰ পৰা চাও ঠিক আছে আৰু যেহেতু ফৰ্থ হাউস এটা বহুত ইম্পৰ্টেন্ট হাউস হয় তো ইয়াৰ কাৰকতাবিলাকো খুব ভাল হোৱা দৰকাৰ সদায় মনত ৰাখিব যে ফৰ্থ হাউস আৰু ফৰ্থ হাউসৰ অধিপতি খুব ইম্পৰ্টেন্ট হয় তাৰ পিছত হল ফৰ্থ হাউসৰ কাৰক গ্ৰহ শুক্ৰ দেৱতাকো আমি ইয়াতে কনসিডাৰ কৰিব লাগিব আৰু দিগবলি গ্ৰহ ফৰ্থ হাউসত শুক্ৰ দেৱতা আৰু চন্দ্ৰ দেৱতা আমি এইগিটা গ্ৰহক কনসিডাৰ কৰিব লাগিব ফৰ্থ হাউস যিটোৱে ৰাশি নহওক কিয় সেই ৰাশি আৰু সেই ৰাশিৰ অধিপতি কোনো দিনা পাপ প্ৰভাৱত থাকিব নালাগে শুভ প্ৰভাৱত যদি থাকে বা শুভ গ্ৰহৰ দ্বাৰা যদি ফৰ্থ হাউসত দৃষ্টি থাকে বা ফৰ্থ হাউসৰ অধিপতি যদি শুভ গ্ৰহৰ লগত জুতি বান্ধি থাকে তেনেহলে ফৰ্থ হাউসৰ পৰা আমি ভাল ৰিজাল্ট আশা কৰিব পাৰো আৰু সদায় মনত ৰাখিব ফৰ্থ হাউসৰ অধিপতি কোনো দিনাখন ডিগ্ৰী ওয়াইজ কম হ'ব নালাগে যেনে 2 ডিগ্ৰী 3 ডিগ্ৰী 4 ডিগ্ৰী 29 ডিগ্ৰী 28 ডিগ্ৰী হ'ব নালাগে এটা মজবুত স্থিতিত থাকিব লাগে ফৰ্থ হাউসৰ অধিপতি অস্ত হ'ব নালাগে সূৰ্যৰ দ্বাৰা অস্ত হ'ব নালাগে তেনেহলে ফৰ্থ হাউসৰ কাৰকতাত বাধা বিঘিনি বিলাক আহে ফৰ্থ হাউসৰ যিবিলাক কাৰক গ্ৰহ শুক্ৰ দেৱতা চন্দ্ৰ দেৱতা তেওঁলোকো কুণ্ডলীখনত ভাল জায়গাত প্লেস হ'ব লাগে বা কেন্দ্ৰ বা কোণ আমাৰ সবতকে ভাল জায়গা হল কি ত্ৰিকোণ আৰু কেন্দ্ৰ ঠিক আছে যাক আমি ত্ৰিকোণক লক্ষ্মী স্থান আৰু কেন্দ্ৰক বিষ্ণু স্থান বুলি কওঁ বা যদি ফৰ্থ হাউসৰ অধিপতি শুক্ৰ দেৱতা চন্দ্ৰ দেৱতা যদি 11th হাউসত যদি থাকে তথাপিও তাৰ পৰা ভাল ৰিজাল্ট আশা কৰিব পাৰি খালি শৰ্ত এটাই থাকিব যে এই তিনটা প্লেনেট যাতে অস্ত নহয় সূৰ্যৰ লগত বা নিচ ৰাশিত নপৰে ঠিক আছে বা 6 8 12 ভাৱত এনেকুৱা ভাৱত যদি নাথাকে প্লেনেট বিলাক 6 8 12 ভাৱত সদায় নিগেটিভ ৰিজাল্ট দিয়ে ঠিক আছে থাৰ্ড হাউসটো অকমান নিগেটিভ দিয়ে কিন্তু থাৰ্ড হাউসৰ অলপ কষ্ট কৰিলে ৰিজাল্ট ভাল পোৱা যায় কিন্তু 6 8 আৰু 12 হাউস যেটো দুস্থান বুলি কয় এইগিটা ভাৱত অকমান প্লেনেটৰ যদি থাকে তেনেহলে সেই ভাৱবিলাকক অকমান দিগদাৰ দিয়ে ফৰ্থ হাউসত দিগদাৰ দিয়ে হেতু কাৰণে সদায় মনত ৰাখিব যে যদি কোনোবাই গাড়ী মটৰৰ সুখ ভোগ কৰিব বিচাৰে বা মাটি সম্পত্তিৰ সুখ ভোগ বিচাৰে বা মাটিৰ লগত ৰিলেশন বা মানসিক শান্তি বা প্ৰথম প্ৰিলিমিনাৰী এডুকেশ্যন যেটো হয় ঘৰৰ পৰা হেতু যদি ভাল কৰিব বিচাৰে তেনেহলে ফৰ্থ হাউসটো ভাল হোৱা দৰকাৰ হয় আৰু এই ফৰ্থ হাউসটো আমি গম পালে যে কেনেকৈ ভাল কৰিব পাৰো সদায় মনত ৰাখিব এই ফৰ্থ হাউসৰ অধিপতি চন্দ্ৰ দেৱতা শুক্ৰ দেৱতাক এইগিটা প্লেনেটক সদায় ভাল কৰিব চেষ্টা কৰিব লাগে তাৰ কাৰণে দান কৰক দক্ষিণা কৰক কিন্তু ভাল কৰিব লাগে যদি কুণ্ডলী এখনত যদি ফৰ্থ হাউসৰ অধিপতি যদি বল কমজোৰ হৈ আছে আঙুঠিৰ মাধ্যমেৰে ৰত্নৰ মাধ্যমেৰে বল দিব পৰা যায় যদি শত্ৰু গৃহত আছে বা শত্ৰুৰ দ্বাৰা প্ৰভাৱিত হৈ আছে তেনেহলে মন্ত্ৰ উচ্চাৰণৰ দ্বাৰা বা মন্ত্ৰৰ দ্বাৰা বা কিছু কেতিয়াবা আমি ৰত্নৰ মাধ্যমেৰেও তেনে প্লেনেট বিলাকক যদি বল দিও তেনেহলে ফৰ্থ হাউসৰ ৰিগাৰ্ডিং ৰিজাল্ট আমি ভাল পাওঁ হেতু কাৰণে মনত ৰাখিব মোস্ট ইম্পৰ্টেন্ট হল কি ফৰ্থ হাউসত কোনো নিগেটিভ প্ৰভাৱ পৰিব নালাগে ফৰ্থ হাউসত নিগেটিভ প্ৰভাৱ পৰিব নালাগে ফৰ্থ হাউসৰ অধিপতি ভাল জায়গাত প্লেস হ'ব লাগে কেন্দ্ৰ বা কোণত বা 11th হাউসত যদি প্লেস হয় বা তেওঁলোকৰ যদি কোনো নৈসৰ্গিক শুভ গ্ৰহৰ জুতি থাকে তথাপি ভাল ৰিজাল্ট ফৰ্থ হাউসৰ অধিপতি অস্ত হ'ব নালাগে নিজ স্থানত যাব নালাগে ঠিক তেনেকে চন্দ্ৰ দেৱতা আৰু শুক্ৰ দেৱতাও নিজ হ'ব নালাগে অস্ত যাব নালাগে ডিগ্ৰী ওয়াইজ বল কম হ'ব নালাগে তেনে কৰিলে ফৰ্থ হাউসৰ ৰিগাৰ্ডিং ৰিজাল্ট ভাল পোৱা নাযায় যিমানে এইগিটা প্লেনেটক মুখ্যতঃ ফৰ্থ হাউসৰ অধিপতি চন্দ্ৰ আৰু শুক্ৰক যিমানে আমি মজবুত কৰি ৰাখিম সিমানে ফৰ্থ হাউস ৰিলেটেড ৰিজাল্ট বিলাক আমি ভাল পাম এনেকুৱা সৰু সৰু ভিডিও আপোনালোকৰ সন্মুখত প্ৰায় লৈ আনি থাকিম মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ